সো Bodoland Universityৰ PG এন্ট্ৰেন্সৰ ভাবে বা আমাৰ যেটো MA MSC MCOM যদি কোনোবা এডমিশন ল'ব বিচাৰে Bodoland University তো তাৰ কাৰণে আমি প্ৰথমতে এন্ট্ৰেন্স দিব লাগে আৰু এই এন্ট্ৰেন্সৰ ভাবে ইতিমধ্যে ফৰ্ম ফিলআপ ষ্টাৰ্ট হৈ গৈছে তো আপুনি যদি PG ৰ কাৰণে এপ্লাই কৰিব বিচাৰে বা PG কৰিম বুলি ভাবি আছে তেনেহলে ইয়াতে জাস্ট এপ্লাই কৰিব পাৰে যদিও আপুনি B.Ed কৰিম বা PG কৰিম বুলি কোনটো কৰিম বা কোনটো নকৰিম এনেকুৱাকে ভাবি আছে তথাপি তো এই ক্ষেত্ৰত আপুনি দুটা এপ্লাই কৰি দিব B.Ed ৰ ভাবে এপ্লাই কৰিব লগতে PG ৰ ভাবে এপ্লাই কৰিব কাৰণ আজিকালি আমি ক'ব নোৱাৰি কোনটো মানে পাই যাও হয় নাই সো এই কাৰণে 1 ইয়াৰ ওয়েট কৰাতকৈ দুটা বা তিনিটা বস্তু মানে এপ্লাই কৰাটোৱে বেছি ভাল মোৰ হিচাপত তো এতিয়া আপোনাৰ কথাটো হ'ল যদি আপুনি যেনকা মই কৈছো B.Ed ৰ কাৰণে ওকে যদি B.Ed ৰ কাৰণে আপুনি প্ৰিপাৰেচন কৰি আছে Bodoland ইউনিভাৰ্সিটি হওক বা গুৱাহাটী ইউনিভাৰ্সিটিৰ তেনেহলে আপুনি আমাৰ এই বুকখন ল'ব পাৰে এটো খুব ভাল ইবুক এটো অলৰেডি মই প্ৰত্যেকটো ভিডিওতে কৈ আছো আপুনি যদি শুনিছে বা যদি লগৰ বন্ধু বান্ধৱৰ লগৰো শুনিছে তথাপি গম পায় যে কেনেকুৱা বুকখন সো এই বুকখন আপুনি জাস্ট সিম্পলি হয় বাই কৰিব পাৰে ইয়াতে তলত ডেসক্ৰিপচনত লিংক থাকিব তাৰ পৰা যাই কেনে আপুনি বাই কৰিব পাৰে আৰু বাই কৰাৰ পিছত PDF খন ডাউনলোড হৈ যাব আৰু যদি হেতু প্ৰবলেম পায় জাস্ট ইয়াতে মানে WhatsApp নম্বৰ দি আছে এটো জাস্ট আপুনি এটা মেছেজ দিব বা কেনেকৈ বাই কৰিব লাগে তো যদি জানিব বিচাৰে বা হেল্প লাগে তেনেহলে মানে তুৰন্ত আপুনি পাই যাব তো এতিয়া আহো আমি যদি PG এন্ট্ৰেন্সৰ ভাবে যদি আমি প্ৰিপাৰেচন কৰি আছো বা আমি যদি PG এন্ট্ৰেন্সৰ ভাবে এপ্লাইটো কেনেকৈ কৰিব পাৰিম তো তাৰ ভাবে তো এনেকুৱা ইন্টাৰফেস দেখিব পাইছে মই ডেসক্ৰিপচনত আপোনাৰ এই লিংকটো দি দিম ওকে তো ইয়াৰ পিছত আহাৰ পিছত ইয়াতে আপুনি জাস্ট ইয়াতে চাব পাৰিছে ইউজাৰ আইডি আৰু পাসওয়ার্ড আপোনাৰ ইউজাৰ আইডি আৰু পাসওয়ার্ড এতিয়া দিব নালাগে যেহেতু আপুনি ৰেজিষ্টাৰ হোৱা নাই পিছত প্ৰথমতে আপুনি ইয়াতে কি কৰিব লাগিব ক্ৰিয়েট এ নিউ একাউন্ট লিখা আছে ইয়াতে জাস্ট ক্লিক কৰিব ইন্টাৰফেস খোল খাব ইয়াতে মানে ইয়াতে প্ৰথমতে আপোনাৰ নামটো দিব লাগিব তাৰ পিছত আপোনাৰ ফোন নম্বৰ তাৰ পিছত ইয়াতে ইমেইল আইডি ওকে তো ইমেইল আইডি দিয়াৰ পিছত ইয়াতে আপোনাৰ ফটো আৰু সিগনেচাৰ ওকে এটা ফটো যেনেকুৱা চুজ ফাইল লিখা আছে এটা জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাক আপোনাৰ গ্যালাৰীত লৈ যাব ওকে বা ফাইলত লৈ যাব দিয়াৰ পিছত আপুনি ক্ৰিয়েট যেটো একাউন্ট আছে ইয়াতে ক্লিক কৰিব ওকে তো এটা ক্ৰিয়েট একাউন্টত ক্লিক কৰিলে আপোনাৰ জনটো মানে ইয়াতে কমপ্লিট ইউৰ ৰিকুৱেষ্ট ওকে সো ইমেইল সেন্ড টু ইউৰ কৈছে এটা ইমেইল সেন্ড কৰা হৈছে ৰেজিষ্টাৰ যেটো ইমেইল আপোনাৰ দিয়া হৈছিল মানে হেতু দুটাত যাই কেনে ক্লিক কৰক ওকে মই এতিয়া জনটো ইমেইল আইডি দিছিলো তো সেই ইমেইল আইডিত মই যাম এতিয়া তো আপুনি চাই থাকিব ভালকে চাব ওকে কাৰণ এটা অলপ বেলেগ তো ইয়াতে আপুনি দেখিব পাৰিছে যে Bodoland University ইউজাৰ একাউন্ট ভেৰিফিকেশন বুলি এটা মেইল আহিছে এটা জাস্ট ক্লিক কৰিম ওকে তো ইয়াতে ক্লিক কৰাৰ পিছত চাওক নকা আপোনাৰ পাসওয়ার্ড ইয়াতে দেখুৱাই দিছে তাৰ পিছত আপোনাৰ ইমেইল আইডিটো ওকে সো এক্টিভেট মাই একাউন্ট নাও পাসওয়ার্ডটো ইয়াৰ পৰা জাস্ট অলপ হেৰি কৰি কপি কৰি লও যদি কৰবাৰ লাগে আৰু স্পেস কৰি দিম ওকে সো এক্টিভেট মাই একাউন্ট নাও ইয়াতে লিখা আছে জাস্ট মই ইয়াতে ক্লিক কৰিলো has been activated please log in to complete your profile তো ইয়াতে মই লগইনত ক্লিক কৰিম তো চাওক ইয়াতে লগইনত ক্লিক কৰাৰ পিছত আমাৰ ইয়াতে কি আছে ইউজাৰ আইডি আৰু পাসওয়ার্ড ইয়াস ইউজাৰ আইডি নহয় ইয়াতে ইমেইল আৰু পাসওয়ার্ডটো দিব দিছে তো জাস্ট ইয়াতে আপুনি মই ইমেইলটো কপি কৰিছিলো জাস্ট পেস্ট কৰি দিম ইয়াতে ওকে সো যেতিয়া আপুনি আকৌ পাসওয়ার্ড আৰু আপোনাৰ ইমেইল আইডি দি লগইন কৰিব তাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহি যাব যে ক্ৰিয়েট মাই প্রোফাইল তো ইয়াতে জাস্ট ইয়াতে ক্লিক কৰিব ওকে ক্ৰিয়েট মাই প্রোফাইল জনটো লিখা আছে ইয়াতে ক্লিক কৰিলে আপোনাৰ আকৌ মানে ইয়াতে স্টেপ বাই স্টেপ 1 ৰ পিছত মানে আৰু এটা স্টেপ বিলাক আহি যাব তো প্ৰথমতে আপোনাৰ ইয়াতে নাম তাৰ পিছত ইয়াতে ফাদাৰ নেম যেছে এটা আপোনাৰ ফাদাৰ অকুপেশনস ফাদাৰ কন্টাক্ট নম্বৰ মাদাৰ নেম মাদাৰ অকুপেশনস তাৰ পিছত আপোনাৰ মাদাৰ কন্টাক্ট নম্বৰ মানে কি সো তাৰ পিছত এটা গাৰ্ডিয়ান ইজ আদাৰ দেন পেৰেন্ট যদি আপোনাৰ গাৰ্ডিয়ান মানে কি আৰু পেৰেন্ট এক্সট্ৰা হয় তেনেহলে ইয়াতে ইয়েস দিব ইয়াতে জাস্ট ইয়েস কৰি দিব আৰু যদি সেম হয় তেনেহলে আৰু দিব নালাগে ওকে তাৰ পিছত ইয়াতে আপোনাৰ মানে কি নেশনালিটি তাৰপিছত ডেট অফ বাৰ্থ ইয়াতে তাৰ পিছত জেন্ডাৰ ওকে চাওক মই ইয়াতে দেখুৱাই দি আছো আপোনাক তো প্ৰথমতে নেশনালিটি তাৰ পিছত ইয়াতে ডেট অফ বাৰ্থ ইয়াতে আপোনাৰ জেন্ডাৰ তাৰ পিছত ইয়াতে ব্লাড গ্ৰুপ আছে আপোনাৰ তাৰপিছত কাষ্ট কি ৰিলিজন তাৰ পিছত আপোনাৰ নৰ্মাল ইয়াতে ফিজিক্যালি হ্যান্ডিক্যাপ আছে না নাই তো এইটো আছে ফিজিক্যালি হ্যান্ডিক্যাপ যেটো নাই সো এইটো এই কাৰণে নৰ্মাল দিব লাগিব তো তাৰ পিছত এক্সট্ৰা কাৰিকুলাম এক্টিভিটি যদি থাকে তেনেহলে ইয়াতে জাস্ট ক্লিক কৰিব আৰু যদি নাথাকে কৰিব নালাগে তাৰ পিছত ইয়াতে জাস্ট সেভ এন্ড নেক্সট আছে ইয়াতে জাস্ট ক্লিক কৰিব ওকে তো ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে কি আহিব চাওক
তো সেকেন্ড যেটো আমাৰ ষ্টেজ আছে ইয়াতে কোৱালিফিকেশ্যন তো ইয়াতে কোৱালিফিকেশ্যন আপোনাৰ গোটেই ডিটেইলছ ইয়াতে দিব লাগিব যেনেকুৱা প্ৰথমতে আপোনাৰ HSLCৰ কোৱালিফিকেশ্যন বৰ্ড যেনেকুৱা সেৱা আছে পাছিং ইয়াৰ তাৰপিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ৰোল নম্বৰ টোটেল মাৰ্ক কিমান আছিলে যেনেকুৱা 600 ভিতৰত আপুনি কিমান পাইছে যেনেকুৱা 400 তো পাৰ্চেণ্টেজটো অট'মেটিকেলি আহি যাব তাৰপিছত স্কুলৰ নেম ওকে তাৰপিছত এইচএছ বা আপোনাৰ এইচএছ যেটো কোৱালিফিকেশ্যন যেটো বৰ্ডটো আছে আপোনাৰ এতে এছএক বৰ্ড আছে ওকে তো ইয়াতে এছএক বৰ্ড এনেকুৱা ইয়াতে দুটা অপশ্যন আহিছে বা আধাৰ থাকিলে আপুনি আধাৰ দিব পাৰে যদি বেলেগ ইউনিভাৰ্চিটি কি কয় বেলেগ যদি কোনো ইনষ্টিটিউচনৰ পৰা কৰিছে তো তাৰপিছত ইয়াতে আপোনাৰ পাছিং ইয়াৰ ওকে তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব আপোনাৰ তাৰপিছত ইয়াতে ৰোল নম্বৰ টোটেল মাৰ্ক কিমান পাইছে অপটেইন মানে মাৰ্ক কিমান পাইছে তাৰপিছত পাৰ্চেণ্টেজটো অট'মেটিকেলি আহি যাব তাৰপিছত সেই হাই ছেকেণ্ডেৰী আপোনাৰ স্কুল বা কলেজৰ নেম তো তাৰপিছত ইয়াতে আদাৰ মানে আপোনাৰ কি কি BA BSc BCom কোনটো কৰিছে তো সেইটো এনেকৈ দিব তাৰপিছত ইয়াতে লিখি কেনে তাৰপিছত ইউনিভাৰ্চিটি যদি আদাৰ হয় যদি বৰদলৈ ইউনিভাৰ্চিটিৰ বাহিৰত কৰিছে তেনেহ'লে আদাৰ দিব লাগিব তাৰপিছত ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি ওকে তো তাৰপিছত আৰু সেইটো কি আসামত নাই আসামৰ বাহিৰত আছে এইটো অপশ্যন আছে তো এইটো যিহেতু আসাম চ' আসামত দিব লাগিব তাৰপিছত কোৰ্চ টাইপ মানে এইটো কোৰ্চ টাইপ দুটা টাইপ হয় কিছুমান মানে জেনেৰেলি কৰে যিটো মানে মেজৰ নলয় তো সেইটো হৈছে ইয়াতে জেনেৰেল লিখা আছে ইয়াতে ৰেগুলাৰ আৰু যদি আপোনাৰ মেজৰ থাকে তেনেহ'লে ইয়াতে অনাৰ্ছ দিব লাগিব ওকে চ' তাৰপিছত ইয়াতে পাছিং ইয়াৰ বাছিং ইয়াতো আপোনাৰ কিমান তাৰপিছত সেই আপোনাৰ গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ গ্ৰেজুৱেশ্যনৰ ৰোল নম্বৰ টোটেল মাৰ্ক কিমান আছিলে গ্ৰেজুৱেশ্যনৰ আপোনাৰ তাৰপিছত মাৰ্ক অপটেইন কিমান পাইছে আৰু পাৰ্চেণ্টেজটো আহি যাব ওকে তো ইয়াতে এনেকৈ দিয়াৰ পিছত আপোনাৰ যিটো কলেজ ইনষ্টিটিউচনৰ নামটো কি দিব লাগিব তাৰপিছত যদি আপোনাৰ আৰু পষ্ট গ্ৰেজুৱেশ্যন কৰে বা কৰা আছে তেনেহ'লে ইয়াতে দিব পাৰে আৰু যদি নাই জাষ্ট ইয়াতে ছেভ এণ্ড নেক্সট যিটো আছে তাতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পাছত ইনবিল্ট ৰেছপন্স দিয়া হৈছে যদিও আমি আকৌ ট্ৰাই কৰিম চাওক ইয়াতে জাষ্ট এতিয়া হৈ গৈছে আপুনি কি কৰিব লাগে এতিয়া জাষ্ট ইয়াতে আপোনাৰ প্ৰথমতে কি এটা প্ৰুফ হিচাপে কি দিব আপুনি ভোটাৰ আই কাৰ্ড আপোনাৰ বিভিন্ন ধৰণৰ ইয়াতে আছে আধাৰ কাৰ্ড কিবা ভোটাৰ আই কাৰ্ড বাৰ্থ চাৰ্টিফিকেট ফেমিলি কিবা BPL কাৰ্ড ইয়াতে বহুত অপশ্যন আছে জাষ্ট এটা ক্লিক কৰিব আপুনি তাৰপিছত এড্ৰেছ ওৱান যিকোনো আপোনাৰ এটা এড্ৰেছৰ নাম লিখিব এড্ৰেছটোত এটা নাম লিখিব তাৰপিছত পোষ্ট অফিচ পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট তাৰপিছত ষ্টেট আপোনাৰ তাৰপিছত পিনক'ড দিয়াৰ পিছত আপোনাৰ যদি কাৰেছপণ্ডেঞ্চ এড্ৰেছ ছেম হয় বা বৰ্তমান আপুনি য'ত আছে আৰু আগত আপোনাৰ এড্ৰেছ যদি ছেম হয় তেনেহ'লে ইয়াতে yes দিব আৰু নহ'লে no দিব তাৰপিছত no দিয়াৰ পিছত আকৌ সেই মানে বাকী থকা আপোনাৰ কামখিনি বা বাকী থকা আপোনাৰ যিটো এড্ৰেছ ইয়াতে দিব লাগিব তো তাৰপিছত ইয়াতে ছেম কাম ছেভ এণ্ড নেক্সট ক্লিক কৰিব লাগিব তাৰপিছত আপুনি জাষ্ট ইয়াতে বেংক ডিটেইলছ ইয়াতে দিব লাগিব ন তো ইয়াতে প্ৰথমতে আপোনাৰ বেংক একাউণ্ট নাম্বাৰখিনি দিব তাৰপিছত আপোনাৰ নামটো দিব তাৰপিছত বেংক নেম ব্ৰাঞ্চ নেম আৰু IFSC কোড তাৰপিছত ইয়াতে যিটো ডিক্লেৰেশ্যনছ বুলি আছে ইয়াতে yes দিব ওকে ইয়াতে তেনেকুৱা ন কৰা থাকিব তাৰপিছত আপুনি জাষ্ট ইয়াতে yes কৰাৰ পিছত ইয়াতে ছেভ এণ্ড নেক্সট যোনটো অপশ্যন আছে ইয়াতে ক্লিক কৰিব চাওক ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ মানে কি প্ৰিভিউ আহিছে ইয়াতে জাষ্ট আপুনি চাব পাৰিব আকৌ যে আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো কেনেকুৱাকৈ মানে ইয়াতে মানে ফিল আপ হৈছে চ' জাষ্ট ইয়াতে চাব পাৰিব ওকে তো গোটেই ডিটেইলছ কৰি চাব পাৰিছে ইয়াতে আহি গৈছে তাৰপিছত মই আকৌ ইয়াতে কমপ্লিট মাই প্ৰফাইল ওকে চ' ইয়াতে কমপ্লিট মাই যিটো প্ৰফাইল আছে ইয়াতে জাষ্ট ক্লিক কৰিম চাওক ইয়াতে ইয়'ৰ প্ৰফাইল ছাকচেছফুলি মানে হৈছে তাৰপিছত গ' টু ডেস্কবৰ্ড ইয়াতে আমি ডেস্কবৰ্ডত এতিয়া যাম তো ইয়াতে কি আছে চাওক গ' টু ডেস্কবৰ্ডৰ পিছত নেক্সট আপুনি ইয়াতে জাষ্ট যোনটো এপ্লাই নিউ কোৰ্চ 2022-23 লিখা আছে ইয়াতে জাষ্ট সৰুকৈ গ' লিখা আছে ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ যিটো মেইন হেৰিত লৈ যাব ইয়াতে চাওক ইয়াতে আপোনাৰ কোনটো কৰিব ইয়াতে মাষ্টাৰ অফ আৰ্ট ইয়াতে ইংলিছ মাষ্টাৰ অফ আৰ্ট হিষ্ট্ৰী মাষ্টাৰ অফ আৰ্ট এছামিজ বড়ো ইংলিছ জিঅ'গ্ৰাফী পলিটিকেল চায়েন্স হিষ্ট্ৰী ইয়াতে চব মানে কি ডিটেইলছ ইয়াতে আপোনাৰ যোনটো কোৰ্চ কৰিব বিচাৰে তো এই কোৰ্চটো ইয়াতে জাষ্ট তাৰপিছত এনেকৈ লেফ্ট পিনে অলপ মানে হেৰি কৰিব ওকে চাওক ইয়াতে ছাইডত লিখা আছে ৰাইট ছাইডত ইয়াতে এপ্লাই বুলি তো ইয়াতে জাষ্ট এপ্লাইত মানে ক্লিক কৰিলে আপোনাৰ সেই পাৰ্টিকুলাৰ যোনটো ডিপাৰ্টমেণ্টৰ আপুনি এপ্লাই কৰিব বিচাৰে তো সেই এপ্লাইত লৈ যাব ওকে আকৌ কিন্তু মূলতে আকৌ আপুনি ইয়াতে গ' টু ডেস্কবৰ্ডত বা বেক ডেস্কবৰ্ড মানে ক্লিক নকৰিব ওকে যেনেকৈ মই ইয়াতে এপ্লাই কৰিম যিকোনো এটা ইয়াতে ক্লিক কৰোঁ চ' ইয়াতে ক্লিক কৰাৰ পিছত চাওক কাৰণে আপুনি ইয়াতে মই ইয়াতে মানে ক্লিক কৰিলোঁ তো ইয়াতে চাওক ক্লিক কৰাৰ পিছত ইয়াতে 4টা ষ্টেপ আছে ইয়াতে বেছিক ইনফো তাৰপিছত আপোনাৰ কোৱালিফিকেশ্যন তাৰপিছত ডকুমেণ্ট আপলোড
তো তাৰপিছত আপোনাৰ ডিপাৰ্টমেণ্ট কোড, তাৰপিছত কলেজ যদি এটা কোড থাকে, যদি আপোনাৰ যিটো পাছ হৈ আছে তো সেই কলেজৰ কোড, তাৰপিছত আৰু আপোনাৰ চেণ্টাৰৰ যিটো এটা টেষ্ট চেণ্টাৰ, ইয়াতে চেণ্টাৰত ক্লিক কৰিলে আপোনাৰ কোন চেণ্টাৰত দিম বুলি ভাবিছে তো সেই চেণ্টাৰবিলাক ইয়াতে অপশ্যন খোল খাব। অ'কে, চ' তাৰপিছত আপোনাৰ ডিটেইলছখিনি ইয়াতে মাৰ্কৰ ডিটেইলছখিনি ইয়াতে দিব, কোনটো ছাবজেক্টত আপুনি কিমান মাৰ্ক পাইছিলে। তো মাৰ্ক দিয়াৰ পিছত আপোনাৰ আহিব ইয়াতে কি কয় অ'কে, চ' তাৰপিছত আপুনি ডকুমেণ্ট আপলোড কৰিব লাগিব। আপোনাৰ ডকুমেণ্টবিলাক যিবিলাক ডকুমেণ্ট ইয়াতে আছে ৰিকুৱাৰ্ড, তো সেই ডকুমেণ্ট ইয়াতে ক্লিক কৰিব। জাষ্ট আপলোডত কি কৰিব, আপোনাৰ সেই মোবাইল বা ডেস্কটপত লৈ যাব, জাষ্ট ইয়াতে এটা ক্লিক কৰি কেনে আপুনি আপলোড কৰিব পাৰিব। আৰু আপলোড হোৱাৰ পিছত এইটো কি হৈ যাব, গ্ৰীণ হৈ যাব। আপুনি চাব পাৰিছে ইয়াতে আপলোড হৈ আছে আৰু গ্ৰীণ হৈ আছে। অ'কে, এনেকুৱা জাষ্ট ওৱানৰ পিছত ওৱান মানে এনেকুৱা ষ্টেপ বাই ষ্টেপ মানে কৰাৰ পিছত আপোনাৰ তাৰপিছত তলত যোনটো লিখা আছে নেক্সট বুলি ছেভ এণ্ড নেক্সট, যাতে ক্লিক কৰিব। চ' ইয়াতে চাব পাৰিছে ছেভ এণ্ড নেক্সটত মই যদি ক্লিক কৰোঁ, তাৰপিছত ইয়াতে লাষ্ট যিটো মানে কি ষ্টেপ যিটো প্ৰিভিউ, অ'কে, প্ৰিভিউ কৰিব পাৰিব আপুনি। এতিয়া জাষ্ট মানে চাব মানে কেনেকুৱা আপোনাৰ ফৰ্মটো মানে কি ফিল আপ কেনেকুৱা হৈছে, এতিয়া জাষ্ট চাব পাৰিব। অ'কে, তো এইখিনি চোৱাৰ পিছত আপুনি ইয়াতে কি কৰিব লাগিব, তলত মেক পে'মেণ্টৰ অপশ্যন থাকিব আৰু তাতে জাষ্ট ক্লিক কৰিব লাগিব। আৰু মেক পে'মেণ্টৰ অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা আপোনাৰ ইণ্টাৰফেচ আহি যাব, কিমান মানে কি কোনটো যেনেকুৱা B.Ed ভাবে ইমান মানে, তাৰপিছত MA এণ্টাৰেষ্ট ভাবে ইমান, ইয়াতে জাষ্ট ক্লিক কৰিব, তাৰপিছত আপোনাৰ ইয়াতে আহি যাব। অ'কে, তো পইচাখিনি ইয়াতে মানে পে' কৰিলে আপোনাৰ কমপ্লিট হৈ যাব। আৰু যদি কিবা অসুবিধা পায় তাৰপৰা আপোনাৰ গুৱাহাটী কি কয় বড়োলেণ্ড ইউনিভাৰ্চিটি তাতে নাম্বাৰ দিয়া আছে বা ইমেইল দিয়া আছে, তাতে মানে হেৰি কৰিব পাৰে, যোগাযোগ কৰিব পাৰে। তাৰ উপৰিও আমাৰ কমেণ্ট বক্সত যিহেতু খোলা আছে, চ' আপুনি ইয়াতে যিকোনো প্ৰশ্ন কৰিব পাৰে। আৰু বিভিন্ন ধৰণৰ হয়তো এনে অভিজ্ঞ ব্যক্তি আছে, তেওঁলোকে মানে কৈ দিব, বা যদি মই জানো ময়ো মানে আপোনাক ক'বলৈ চেষ্টা কৰিম। চ' এইখিনি আছিলে ভিডিঅ'টোৰ সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ প্ৰচেছ। আপোনাৰ হয়তো মানে কি মই আশা কৰিছোঁ আপোনাৰ মানে এইখিনি বহুত সুবিধা হৈছে, বা আপুনি নিজৰ ফৰ্মটো ফিল আপ কৰিব পাৰিছে। আৰু এইখিনিতে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাই বহুত বহুত ধন্যবাদ। অ'কে, নাও ইয়াতে বহুত মেথড আছে, যিকোনো মেথড ইউজ কৰি মানে গুগল পে', ফোনপে' বা আপোনাৰ কাৰ্ড ইউজ কৰি পে' কৰিব পাৰে। ঠিক আছে, যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব, মই আপোনাক চেণ্ড কৰি দিম, কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়।